কেকে সারো নেলু ধরিছ আর তো হাহি বলে আহিছ কে মা হাহিছ কিমান আমা সময় থকা মানে তো আজি বুই মানে জেনে নেলু আপা সিগি দিছে কিটো লাগে হা আইলে ও তহ দুটা আক কেতিয়া পর আহি হাহি যুগ দিলি কিচিয়া ভাই আপনি গমে পাওয়া না হ ডিউটি বাদি হাহি যুগ দিলি যে বিহু পাতিছো হে নয় ও কমলে গই মো কপিছত কথাই নে কলে তার বিষয় গুটেখিনি জানিবর কানে আইলু ও সারক কই আহিছ না ভালে কইছ ইতে তামুল সাইটাই পান সারি খিলাই গুটাই থ কিয় হ কিয় সাকরি টু গলে মই ভরি ধরিবকে না লাগিব জানো দে থাক তো তাতা হে ভাবিছো কি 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 সার নেলু টু কানে হে বাছিছো আজি মুগি নেলু হওয়া আছে ভাজি খাই পেলেছে প্রভা তুমি বিশ্বাস করা মই তেনে কমানো না হয় চুপ থাক তোর কথা আমার বিশ্বাস না করো দেখলে না স্যার সব ব্যবহার দেখিলে আজি ইমান দিনে তাই মোক আপুনি আপুনি ব্যবহার করি আজি দুদিন মানৰ পৰা তাই মোক তই তই ব্যবহার কৰিবলৈ লৈছে কৰিমে চৰিত দুখ থকা মানক চৰিত দুখ থকা বুলিয়ে কম এ পুৱা গধূলি তাৰ কি গুখাই নাম আৰু চৰিত হল এই ডাল হে কিবা এটা খেলিমেলি হৈছে খেলিমেলি বেলেগত নাই খেলিমেলি বুঢ়া চৰিত হে দেখিছে নে ভাই সচন কি হাত ধৰিছ আকো এ দেখিলা নে দেখিলা নে বুঢ়া চৰিত দেখিলা নে এ কিয় নো আকো জলাজুত ঘিউ ঢালিব লাগে খুৰি আপুনি এটা ঘৰলৈ যাওক আমি তদন্ত কৰিম তদন্ত সনন্দ নাই মোক বিচাৰ লাগে এক্সকিউজ মি স্যার মই আপোনাক অলপ ব্লক কৰিব পাৰিম নেকি ঠিক আছে আহক বহক কওকচোন এতিয়া কি আছিল স্যার মই বিএছএনএল অফিচৰ পৰা আহিছো একচুয়ালি আমি এটা বৰ বিপদত পৰিছো কি বিপদ আমি এখন বিল পঠিয়াইছিলোঁ 35 বছৰ আগৰ তাতেই প্ৰব্লেমটো হ'ল কি প্ৰব্লেম বিল এমাউণ্টটো ঠিকেই আছিলে কিন্তু যাৰ নামত বিলখন পঠাইছিলোঁ তাতে খেলিমেলিটো ওলাল কিহৰ খেলিমেলি বিলখন হ'ব লাগিছিল চন্দন কাকতিৰ নামত কিন্তু ভুলতে চন্দ কাকতি হৈ গ'ল আজি চেক কাউণ্টে কথাটো ধৰা পৰিল আই চি অলৰেডি বিলখন অফিচৰ পৰা পঠিওৱা হৈছে 35 বছৰ আগৰ বিল এতিয়া ঘৰতে আছো অলপ সলনি হ'ব পাৰে তাৰো প্ৰব্লেম নাই কিন্তু প্ৰব্লেমটো হৈছে নামটোক লৈ যদি চন্দ কাকতি নামৰ কোনো মানুহ আছে আৰু তেওঁৰ হাতত গৈ যদি চন্দন কাকতিৰ বিলখন পৰে তেতিয়া কিছু খেলিমেলি হ'ব পাৰে সো উই নিড ইয়ৰ হেল্প ছাৰ প্ৰব্লেম হ'বলৈ বাকী নাই অলৰেডি প্ৰব্লেম হৈছে মানে আমাৰ ল'ৰা ছোৱালী নাই তথাপি কোনো আক্ষেপ নাই সুখেৰেই আছিলোঁ সেইবোৰ মই জানো কিন্তু সেই বুলি জানো মই তাক এইডাল বুলিব পাৰোঁ নাই পোৱা কিন্তু আজি তাই মোক হ'ব দিয়ক এই বয়সতনো কেলে অশান্তি চপাই লৈছে খাতনিয়াৰ এখেতসকলৰ গাত দুখ নাই দুখ এওঁলোকৰ অ জটকুটৰ ঘাই তাৰ মানে ইহে বাকলি বিলখনে যদি ভালকৈ বনাব নোৱাৰ কাম উৰুকবলৈ চাকৰি কৈছনো অসভ্য তহঁতৰ কাৰণে আজি আমাৰ মাজত দিম ৰৈ গ'ল কিয় লগাই দিয়ক দুই আই এম এক্সট্ৰিমলি চৰি চৰি বুলি ক'লে হৈ যায় নেকি আপোনালোকৰ এটা সৰু প্ৰিণ্টিং মিষ্টেকৰ কাৰণে একো একোটা ৰিলেশ্যনত কেনেকুৱা প্ৰভাৱ পেলালে দেখিলেনে চ' বি কেয়াৰফুল যদি দায়িত্বই পালন কৰিব নোৱাৰে কিয় চাকৰি কৰিছে অঁ দেশত বহুত শিক্ষিত মানুহ আছে আগলৈও এনেকুৱা ভুল নহয় খুৰাদেউ খুৰীদেউ পাৰিলে আমাক মাফ কৰি দিব তোৰ নেলু চিঙি মই তোৰ কাৰণে ইমান ভাল মানুহ এজনক মই সন্দেহ কৰিছো চাওঁ অঁ কিয়নো তেনেকুৱা এখন কৰিছে আৰু সন্দেহ নকৰো দিয়ক বলক এতিয়া ঘৰলৈ বলো একত্ৰিশ তাৰিখ মানে কৰিম নেকি অঁ ঠিক আছে হ'ব দিয়া অঁ ৰাজীৱ দাদা এই স্ক্ৰিপ্টটো দিয়া অঁ এইটো লওক অঁ ৰাজীৱ এই ট্ৰলিখনত অকণমান তেল চেল দিবিচোন দিম দিম ও তই কত গলি কেমেৰাটো এৰি মহিম এইমাত্ৰ আছিলে দেখোন আৰে আৰে ঐ মহিম কত গ'লে ঐ এইফালে ওলাই গ'ল
তেৰি কামৰ সময়ত এ ৰাজীৱ ৰাজীৱ এই ৰাজীৱক বিচাৰি আন ৰ'ব মই গৈ আছো দাদা নমস্কাৰ নমস্কাৰ শ্বুটিং চলি আছে ন হয় আৰু কিমান কাম বাকী আছে আজিয়ে শেষ হৈ যাব কি মোক দেখোন নামাতিলে আপোনাক নামাতিলোঁ মানে শ্বুটিঙত বটা কথা কৈছো আপোনাক শ্বুটিঙলৈ আকৌ কিয়লৈ মাতিম কিয় হিৰোৰ ককায়েকৰ কেৰেক্টাৰটো ময়ে কৰা কথা আছিল কি কথা কয় হে স্ক্ৰিপ্টত হিৰোৰ ককায়েকে নাই দেখোন হে আপুনি নাজানে আছে মেইন ৰোল এতিয়া মইহে নজনা হলো হেৰি চিনেমাখনৰ স্ক্ৰিপ্ট ৰাইটাৰ ময়ে ডাইৰেক্টৰো ময়ে তেতিয়াহ'লে মোৰ কেৰেক্টাৰটো কি হ'ল উফ ৰাম কিহৰ কেৰেক্টাৰ হে মাথাটো এনে খাই নাথাকিব যাওক এইটো কেনেকৈ সম্ভৱ ময়ো এৰি দিয়াত নাই এক্টিং মই কৰিমেই